গুড মৰ্ণিং এভৰিওৱান মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি কি হ'ল বহুদিন ধৰি মই আপোনালোকক কোনো ধৰণৰ ভিডিঅ' ব্লগ ভিডিঅ' দিছিলোঁ কাপোৰৰ কালেকশ্যনৰ কিন্তু মই ব্লগ দিয়া নাই আজি ভাবিলোঁ ব্লগ মই দিওঁ মই কি কৰোঁ কি নকৰোঁ আজি একচুৱেলি ক'ৰবালৈ যাম মই ভাবিলোঁ সেইকাৰণে যে মই আপোনালোকক দেখোঁ আৰু মই ক'তনো যাম আজি আৰু জানি এইকেইদিন গৰম কেনেকুৱা অত্যাচাৰ গৰম এই গৰমতনো মই ক'ত যাওঁ কি কৰোঁ সেয়া মই দেখুৱাম আপোনালোকক বাকী মই ভিডিঅ'টো আজি আৰম্ভ কৰোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব এটা কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব আহক আজি মই গৈ আছোঁ ল'ৰাটোক বেজী দিবলৈ তাৰ 10 মাহৰ বেজী আৰু ভাল লাগিছে কিয় বহুত দিনৰ মূৰত ওলাই আহিছোঁ আৰু ভয় লাগি আছে তাক বেজী দিব মই নোৱাৰোঁ চাব আজিলৈ মই তাক যিমান বেজী দিছে মই এটা বেজীও মই চাই পোৱা নাই মই নোৱাৰোঁ চাব মই মোৰ বহুত বহুত বেছি ভয় লাগে মই বেলেগক ধৰিব দিওঁ কিন্তু মই নধৰোঁ মই আজিলৈ নোৱাৰোঁৱে আৰু তাৰ বেজী আজিলৈ মই চায়ে পোৱা নাই বাৰু চাওঁ কি হয় কি নহয় তাক মই ৰাখিবতো লাগিব আৰু উপায় নাই গৈ আছোঁ পোৱাই নাই সেয়া ছাতিটো লৈ লৈছোঁ আপিনে তাক মায়ে আৰু ভণ্টিয়ে এক্সেঞ্জ কৰি লৈ আছে নহ'লেতো মই ল'ব লাগিলে আজি ফিনিচি আছে বোলে কৈ দেখোঁ এয়া আহি পালোঁৱেই আৰু আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় আপোনাৰ 10 মিনিটো নালাগে আৰু ওচৰতে হয় বেছি দূৰ নহয় সেইকাৰণে খোজকাঢ়ি আহিছোঁ ওচৰতে যিহেতু আৰু শ্বৰ্টকাট হয় এয়া আহি পালোঁ আৰু তাক বেজী দিব মোৰ ভয় লাগি আছে যিমান ভিতৰলৈ গৈ আছোঁ মোৰ ভয় লাগি আছে আপুনি নোৱাৰি খোজকাঢ়ি আহিব আৰু আহি পালোঁ আমি এতিয়া ল'ৰাটোক বেজী দিম ভণ্টি মায়ে আগত লৈ আছে তাক ইমান গৰম এই নাৰ্ছ বাইদেউজনীয়ে দিব বেজী তাক কিবা কিবি সুধিয়ে যে ই অকণমান হেৰি মানে মানুহ দেখিলে চক খাই যায় পটককৈ তাক খুব মৰম কৰে কিয় সুধি আছে সি একো ৰিপ্লাই নাই কৰা চাই আছে সেয়াই আৰু মা বেজী ল'বা মামা চা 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 হাঁহি দিয়া কি চাইছে কি চাইছে এইটো এইটো সি অলপ কান্দিছে অচিনাকি মানুহ দেখিলে হঠাৎ মই তাৰ কান্দোনখিনি নিদিলোঁ খুবেই মানে বেয়া লগা মানে চিটুৱেশ্যন আছিলে সেইখিনি সময় মানে মই নিদিলোঁ সঁচাকৈ খুব দুখ লাগে তাৰ ভালৰ বাবে হৈছে বাৰু তথাপিও যিমানে যি নহওক মাক হয়তো নোৱাৰোঁ একদম চাবলৈ একেবাৰে অৱস্থা বেয়া মানে মোৰ ইমান গৰম মাহঁতৰো বহুত কষ্ট হৈছে আৰু ময়ো বহুত দিনৰ পৰা তেনেকৈ ওলাইছোঁ আচৰিত ভাগৰ লাগিছে মানে মা আৰু ভণ্টিয়ে তাক লৈ আছে মই অকলহে এবাৰহে ল'লোঁ গৰম অত্যাচাৰ আজি তাৰ 10 মাহৰ বেজী আছিলে আৰু টাইমত ল'ব লাগিব নল'লেও দিগদাৰ হ'ব যে আৰু ইপিনে ঘৰতো যাব হ'ব মানে ঘৰত মানে সেয়া আৰু গাঁৱত যাম মানে মই ভাবিলোঁ তাৰে আগে আগে লৈ কেনে এইবোৰ ক্লিয়াৰ হৈ লওক সেয়া আৰু ইমান গৰমত আপোনালোকে কি কৰিছে বাৰু দেখিছেন অলপমান ইয়াতে বতাহ পাইছোঁ মানে এইখিনিত অকণমান এইটো ৰাস্তাটো দেখিছেন এই ৰাস্তাটোৰ পৰা এইখিনিত অলপ সোমাই আহিছোঁ ইমান গৰম লাগিছে অলপ এনেও আজি শ্বৰ্টকাট হৈয়ে গৈছিলোঁ মানে এইখিনিত ইমান ধুনীয়া বতাহ দিছে ল'ৰাটোৰ অৱস্থা বেয়া মানে একদম কান্দি কান্দি বহুত বেছি মানে বেজী দিয়া সময়ত অলপ কান্দিছে দেখিছে আপোনালোকে বেয়াও লাগিছে মোৰ আৰু 3টা বেজী দিছে মোৰ নিজে চাব নোৱাৰিলোঁ মানে মানে কি কৰিব বহুত বেয়া লাগে তাক দেখুৱাই আছোঁ ৰ'ব এতিয়া ঠিক হ'ল সি দেখিছে এতিয়া বদমাছি ষ্টাৰ্ট ইমান বদমাচ হৈছে মানে এতিয়া অলপ ঠিক হ'ল তেতিয়া পূৰা কান্দি আছিলে দেখিছে ন এয়া আহি আছো
মোর গুতে চুলি লাগি লাগি গুতে চুলি পড়ি গেছে আহি আস আৰু মই ভন্টিক লব দিলো মই অলপ ললো মই তাক ললে আপোনাৰ মোবাইলটো ধৰিব দিগদাৰ হয় সেইকাৰণে কৰা নাই এতিয়া আকৌ ভন্টিক দিছোঁ সঁচা কৈলে এনেকৈ আৰু ওলাব মন নাই কিমান ভাল লাগি আছিলে মনটো মোৰ যাব পাম ওলাব পাম অঁ অঁ হাই পুৰা মোৰ অৱস্থা বেয়া মানে বহুত দিনৰ মূৰত মানে মই ওলাব যাম ফুৰিব যাম মই ৰাতিপুৱাৰ পৰা খুব এক্সাইটেড হৈ আছিলোঁ ফুৰিব মানে কি আৰু ভাবিছিলোঁ যিহেতু গোপাল নগৰ আমাৰ ঘৰৰ ওচৰতে ভাবিছিলোঁ তাক বেজীটো দি মই থ্ৰেডিংখিনিও কৰি আহিম আৰু দুটা এটা বস্তু মোৰ মানে লগাও আছে মই লৈ আহিম ভণ্টিৰ লগত মায়ে তাক ল'ব তাৰপিছততো সি আৰু এনেকুৱা কৰাত আৰু মোৰো মন চন বেয়া লাগিলে মা কৈছে নালাগে নালাগে একোতো নহ'ল বাৰু ঠিক আছে এনেও বাৰু নালাগে বেলেগ এদিন যাম কিন্তু যিটো এক্সাইটেড আছিল মোৰ যোৱাৰ অৱস্থা বেয়া দেখিছে ন গোটেই মুখখনত পানী লগাই মই এতিয়া শান্তি ইমান গৰম কেনেকৈ নিব পাৰে ইমান গৰম মানে মোৰ অহা মোৰ মানে যাওঁতেই বাৰু ঠিকেই আছিলে আহোঁতে মোৰ এনেকুৱা লাগিলে মই দৌৰি দৌৰি যাওঁ আৰু ইয়াৰ পৰা সেইখিনিলৈ গাড়ীও নাপায় যিহেতু 10 মিনিটৰো ৰাস্তা নহয় কিন্তু ইমান ৰ'দ মানে ছাতি লৈও অৱস্থা ওপৰত যে মইতো তাক বেছি লোৱাই নাই মাহঁতে লৈছে তথাপিতো এনেকুৱা অৱস্থা সেইকাৰণে নালাগে দিয়ক ঠিকে আছে ঘৰতে ঠিকে আছে বাহিৰত নোলোৱাই বেষ্ট আজিলৈ বাৰু ইমানেই মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে এটা লাইক কৰি দিব এটা কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই